रोजी तुम नुबुजाला क्य सर मोर कथा शुनबले बुझे कारो धैर्य ना नब आसल कथा सेटे सन्देहर बशवर्ती हुए आपनलोके एगराकी आनगराकी लगत काजिया करी एटा अप्रीतिकर परिस्थिति सृष्टि करिसे किन्तु हेतु कथा आमार एउ मुख्य नकले आपनर सन्देह प्रमण मन्तुर कारण तेखेते सकलो कथा खुली कबले भय करे जानुसा पुनर आपनी कथा तो बेलेक धरने भाबे अरु महाहया आपुनी आपनर खंग परिहार कर कारण खंग नामे सन्दाल मयो एउ एने सन्देह करि नाथाकु मात्र कथा तो मुख भाल कोई बुझाई कुआ हले होय सक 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 कथा ता कहूं स्वामी स्त्री माजर सम्पर्क मधुर और श्रेष्ठाई करिबले होले दुजनरे माजत थाकिबो लागिबो बुझा बुझी और विश्वास और ये पवित्र सम्पर्क तो अधिक आकर्षणीय और कटकटिया करि तुलिबो और एटा कथा दूरदर्शनत बुआरी हाहु स्वामी स्त्री कंदल देखुआ धारावाहिकबुर मन गहनत पुहि नाराखिबो हे काल्पनिक चरित्रबूरक लई केवल कल्पना राज्यते उति भागि नाथाकि कल्पना आरु वास्तवर माजत पार्थक्य आछे मरम दियक मरम पाबो আপুনি মোক ক্ষমা কৰি দিয়ক মই আসলতে আপোনাক আগতে কেতিয়াও দেখা পোৱা নাছিল হ'ব দিয়া ময়ো তোমাক বুজাব লাগিছিল বাৰু বোলা আমি এতিয়া দুইজনীয়ে বজাৰ কৰি আহোগৈ তুমি কি লবা শাৰীৰ ফলস খেলিমেলিত নুসুমাও সৎপথত থাকক জিলিকি থাকক দুয়োকে কলো মই আহো মোৰ ৰক্তচাপ জোখিবৰ সময় হৈ গৈছে মিনতি মোৰ কাণে ৰৈ আছে চালা এই কণ নষ্ট করে তিরি পেট নষ্ট করে মুড়ি কেউ যে বিয়া করেছিল লাভত পড়ি চালা তিরি তোর কারণে যত মেরি টেনশন খাবা লাগা হয়েছে নহলে সব ঠিকই আছে কলপাল হয়ে গেলছো এইটো বিবাহ ডট কমর অফিস নয় জানো হই কখন আপনার কেন সহায় করব পারু মই মানে বিয়ার কারণে সোয়ালি বিচারি আইছিল সোয়ালি হব হব পাই যাব আহক বক্স বহক আগতে আপনি এটা কাম করক এই রেজিস্ট্রেশন তো করাইল আপনার বায়োডাটা চাকরি আছে যদি স্যালারি স্লিপ আর যদি বিজনেস করে তেন হলে ইনকাম সার্টিফিকেট আপনার এডুকেশনাল কোয়ালিফিকেশনের সার্টিফিকেট জেরক্স কপি ক্যারেক্টার সার্টিফিকেট মেডিকেল সার্টিফিকেট পুলিশ ভেরিফিকেশন রিপোর্ট এইবিলাক লগত গাঁথি দিবা লাগে বুঝছে না
মই চাকৰিও নকৰো ব্যৱসায়ো নকৰো। আও কি কয় দিয়ক, তাৰ মানে আপুনি বেকাৰ? নহয় নহয়, মই বেকাৰো নহয়, মই এক্টৰ, এক্টিং কৰো। কি এক্টিং কৰে? ক'ত কৰে? কোনখন ভিচিডিত নাচিছে? নাই নাই, মই নানাচো, মানে মই চিডিত নচা নাই, মই এক্টিং কৰো। যদি নাচ পায় নাজানে কিহৰ এক্টৰ দিয়? আচ্ছা, কোনোবা এই ভাইমমান থিয়েটাৰ চিয়েটাৰত আছে নাকি? নাই, মই থিয়েটাৰটো থকা নাই। অ', তাৰ মানে চকতে কৰে। আচ্ছা ঠিক আছে, আপুনি এক্টিং কৰে বুজি পাইছোঁ, এক্টিঙক বাহিৰে আৰু কি কৰে কওকচোন। মই এক্টিঙে কৰোঁ। আহা, এক্টিং কৰে সেইটোতো জানিলোঁ, কিন্তু এক্টিঙক বাহিৰে আৰু কি কৰে, মানে কাম হিচাপে কি কৰে? মই অকল এক্টিঙে কৰোঁ। অহো, কি কয় দিয়ক, একলাই এক্টিং কৰি কেনেকৈ খাই? আপনাৰ কেছটো অলপ জটিল, চিন্তা কৰিব নালাগে। আপুনি এটা কাম কৰক, আপুনি হেৰাম বৰ্ডাৰ কেবিনত যাওক, এইফালেদি যাব, সোঁফালে প্ৰথম কেবিনটো যাওক। কি ক্লাইণ্ট আহিয়ে অভিনয় কৰে! আরে, আমি জীবনটোত কিমান অভিনয় করলু, কিমান ঠাইত কম্পিটিশন করে বেস্ট একটা ঠাই পেয়ে আনলু, কিন্তু আমি আর একো নকরা করে আছো। হ্যাঁ, একো নকরা করে একলাই অভিনয় করে মানে খাব পারে? ইলাখেন ক্লায়েন্ট পালে একেবারে টেমা গরম হয়ে যাইয়ে। হাও, এগারোটা বাজবার হল, রুজি বেদুই দেখুন আহিয়ে না পলাকে, দেরি, অফিসটো সব একলা একলি ময়ে কুটব লাগে, দরমাহখিনি ভাগের সময় চলি ঠিক আছে, এনেকে হলে কেনেকে হব, টেনশন বাড়ি যায় নহয়। নমস্কার, মই রূপম। পাইছো পাইছো মহাশয়, মই আপোনাক চিনি পাইছো, আপনার অভিনয় চাইছো, আপনার অভিনয় মই খুব ভাল পাইছো। মহাশয়, আপনার অভিনয় বহুত দিন দেখা নাই, এতিয়া আপুনি কি কামত ব্যস্ত? হয়, বহুদিন নতুন কাম করা নাই, আসলতে সময় দিব নোৱাৰা হৈছে তো। মহাশয়, আপুনি অভিনেতা, অভিনয়তে যদি আপুনি সময় দিব পৰা নাই, মই ঠিক কথাটো ধৰিব পৰা নাই। মানে মিষ্টাৰ হেৰাম্ব, হেৰাম্ব ডেকা ৰজা। দাদা, আচলতে আজিকালি আমাৰ দিন উকলিল। কিয়? বয়সটো আপোনাৰ ঠিকেই আছে, আৰু বিবাহ কাৰ্য সম্পন্ন কৰাৰো আপোনাৰ উপযুক্ত সময়। মানে ঠিক, মই আপোনাক দাদা কওক কওক, খুলি কওক, আপোনাৰ মনৰ কথাখিনি মোক খুলি ভাঙি কওকচোন। মই আচলতে ক'ব খুজিছিলোঁ যে আজিকালি আমাৰ দৰে চৰিত্ৰ অভিনেতাবোৰৰ চাহিদাই নাই, তাৰ ঠাইত আহিছে বান্দৰ দৰে জঁপিয়াই পখৰা পুখৰী চোলা পিন্ধি নদীৰ বালিত নচা হিৰোবোৰ। সঁচা কথা, মঞ্চনতেই হওক বা কাহিনী চিত্ৰই হওক, আগৰ দিনৰ অভিনেতাৰ সেই অভিনয়ৰ সাৱলীলতা, প্ৰকাশভংগী নাই। বাৰু, আচল প্ৰসংগলৈ আহোঁ, আপুনি কি প্ৰয়োজনত বা আমাৰ ইয়ালৈ আহিলে? হয়, এইবাৰ বিয়াখন পাতি পেলাওঁ বুলি ভাবিছোঁ, পাৰিলে এজনী ভাল ছোৱালী। ভাল কথা, খুব ভাল কথা, ছোৱালী আপুনি নিশ্চয় পাব, কিন্তু আপুনি কেনেধৰণৰ পাত্ৰ বিচাৰে, আপোনাৰ পচন্দ অপচন্দ বা কি? পচন্দ অপচন্দ বুলি তেনে বিশেষ কোনো ক্ৰাইটেৰিয়া নাই, মনে মিলা মৰম লগা ছোৱালীজনী হ'লেই হ'ল। তাৰোপৰি মাৰো গাটো আজিকালি প্ৰায় বেয়াই হৈ থাকে, মাৰো ভাল লগৰীয়া হ'ব পাৰিলে ভাল হয়। বাহ, কি সুন্দৰ চিন্তা আপোনাৰ, আপোনাৰ কাৰণে তেনে এগৰাকী পাত্ৰী আমি বিচাৰি উলিয়াবই লাগিব। ধন্যবাদ, আপোনাৰ আশ্বাসে মোৰ মনটো যথেষ্ট মুকলি কৰি দিলে দাদা। তেনেহ'লে আজিলৈ আহোঁ? নিশ্চয় আহক, লগ পাম। শিল্পী, ও ছাৰ, মেডাম এগৰাকী আহিছে, হাতত কেমেৰা চেমেৰা লৈ আহিছে, বিদেশৰ পৰা আহিছে বোলে, আহিব দিম নাকি? হয় নেকি, আহিবলৈ দিয়া। অ, So, you are the consultant of this office? Hi, Mahahaya. I am a Karjalar Paramakhatata, Haram Bhattakaran. And you? I am Atlanta from UK. Actually, I am here, but born and brought up in London. You are a good person. You are a good person. No. I am a marriage candidate. Why? You are a good person. You are a good person. You are a good person. No, মোৰ কোনো ব্ৰাদাৰ বা ছিষ্টাৰো নাই, আই এম দ্য অনলি চাইল্ড ইন দ্য ফেমিলি। তেনেহলে কোনোবা বন্ধু বান্ধৱী? মোৰ ইয়াত কোনো ফ্ৰেণ্ডো নাই। তেনেহলে আপুনি কাৰ বিবাহ পাতিব বিচাৰিছে? মই বিয়া পাতিবই নিবিচাৰো। বিবাহ পাতিব নিবিচাৰো?
তেতিয়ালে আপুনি ইয়ালৈ কিয় আহিছে? একচুৱেলি মই মোৰ এটা পার্সোনাল প্ৰজেক্ট লৈ হে ইয়ালৈ আহিছো। ও, ব্যক্তিগত আসনি? কেনে ধৰণৰ? অলপ বুজাই কব নেকি? সাউক, আসলে মোৰ মনত এটা বিৰাট ডাঙৰ কিউৰিয়সিটি আছে। কৌতূহল কেনে ধৰণৰ? এই যে ইণ্ডিয়াত, স্পেচিয়েলি অসমত এৰেঞ্জ ম্যারেজ বিলাক ইমান লং লাস্টিং কেনেকৈ হয়? আপোনালোকৰ হাতত ইয়াৰ কিবা সিক্রেট আছে নেকি? ও, হেতু কথা। আমাৰ হাতত কোনো গোপন মন্ত্ৰ নাই। প্ৰাৰ্থী নিৰ্বাচনত সতৰ্কতা আৰু নিকা প্ৰচেষ্টা। এই হয়তো আমাৰ সফলতাৰ চাবিকাঠি। ইম্পসিবল হবই নোৱাৰে। ইট কান্ট বি দ্যাট সিম্পল। আপুনি কিবা নহয় কিবা এটা লুকুৱাইছে মোৰ পৰা। নাই লুকুৱা। আৰু লুকুৱাৰ প্ৰয়োজনে বাকি? ওকে, মই আপোনাৰ কথাবোৰ এটোত ৰেকৰ্ড কৰি ল'ব পাৰিম নেকি? কি কৰে কি কৰে, নকৰিব মহাশয়। কিয়, কি হ'ল? নহয় মানে এইবিধ সামগ্ৰীক মই বৰ ভয় কৰোঁ। ৱাই? নহয় মানে কথাটো এনেকুৱা, আপুনি ছবি এখন সংগ্ৰহ কৰিব পাৰে, কিন্তু সেইখনে আকৌ বেলেগ ৰূপ এটা লৈ ওলাই আহিব পাৰে। মই ক'ব বিচাৰিছোঁ মানে সম্ভাৱনীয়তা নুই কৰিব নোৱাৰি। মুঠৰ ওপৰত এইবিলাকে বৰ ডাঙৰ সমস্যাৰ সৃষ্টি কৰে। ডোণ্ট বি এফ্ৰেইড। মই আচলতে মেট্ৰিমনিয়েল ছাৰ্ভিচবোৰৰ থ্ৰুৱেদি হোৱা এৰেঞ্জ মেৰেজবোৰৰ ওপৰত এখন ডকুমেণ্টেৰী ফিল্মহে বনাব খুজিছোঁ, আৰু সেই সংক্ৰান্তত আপোনাৰ লগত কিছুমান কথা পাতিবলগীয়া আছে। ছ' ইউ আৰ ৰেডি ফৰ ইট? ঠিক আছে। রোজি, মর্নিং স্যার। মর্নিং, গুড মর্নিং স্যার। সব ঠিকই আছে নে? হ্যাঁ, এভরিথিং ইজ ফাইন। সব ঠিক আছে। এনি ইম্পর্টেন্ট আপ টু ডেট, মানে কোন ক্লায়েন্ট আহিছে নাকি? আহিছে স্যার, এগারাকি লেডি ক্লায়েন্ট আহিছে। লেডি ক্লায়েন্ট? কোত কোত আছে স্যার? বাহিরর পরা আহিছে, একেবারে ক্যামেরা সেমেরা লই হেরম বর্ডার কেবিনতে কথা পাতি আছে। কিয়, কিবা শুটিং টুটিং আছে নাকি? এ না জানো স্যার। আচ্ছা রোজি, বাইরর পরা আহা বলে যে কলা, কিমান বাইরর? ভারতর বাহিরর স্যার। ইউ মিন ফরেনর? নহয় নহয় স্যার, ভারতরে হয়, থাকে বাহিরত। এই যে এনআরআই বুর আজির পর লেডি ক্লায়েন্টর পর ডম মাইন্ড রত থাকিবা। ওকে ওকে রোজি, তেওঁক মোৰ কেবিনলৈ পঠোৱাৰ ব্যৱস্থা কৰিব নালাগে। এইবিলাক সৰু সুৰা কেছ, তেখেতে হেণ্ডেল কৰিব পাৰিব। আৰু যোৱা তিনিমাহৰ যিবিলাক ফাইলৰ পেণ্ডিং আছে মোৰ টেবুললৈ পঠোৱাৰ ব্যৱস্থা কৰা ইমিডিয়েট। মোৰ বহুত কাম আছে। আপোনাৰ হোৱাট? মোৰ কাম থাকিব নোৱাৰে? পাৰে পাৰে ছাৰ, থাকেইতো, মই পঠিয়াই আছো। অ'কে, ফাৰ্ষ্টলি ঘৰত কালি ডোজটো ভালকেই পৰিলে যেন পাওঁ। বাহিৰৰ পৰা আহিছে নিজাববীয়াকৈ গৱেষণাত ব্যস্ত। ওকে ওকে, ইউ টক হাই টু মাই জব। ওকে, আমাৰ কাৰ্যালয়ৰ মুৰব্বী। ও ছাৰ, আজি কিবা মুড অফ হেন পাওঁ? একো নাই মেডামে, ঘৰত যাই খং কৰিলাক নাকি? নাই কৰা, খুব মৰম কৰিলে। মই ঠিকে ভাবছিলো, মেডামে দেখাতহে খঙাল, ভিতৰে ভিতৰে কিন্তু বিৰাট মৰমীয়া। ও গণ্ডগোল মানে তাতেই ডাঙৰে, কিবা দুখ থাকিলে ভাগে পিতে ল'ব লাগে। একো নাই, আৰু থাকিলেও মই তোৰ লগত কিয় শ্বেয়াৰ কৰিম? একো নহয়, লাজ কৰিব লগা একো নাই, আজিকালিতো আপনি আর মই একই। তুই মোক তোর লগত কম্পারাইজিং করবলে আইছ? নাই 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 কর স্যার, মানে কন্ডিশন তো হে একে বলি কইছু।
চা টেনশন মোৰ মূৰটো গৰম নকৰিবি কালিৰ পৰা শান্তিত এবাৰ উশাহ ল'ব পৰা নাই কিবা ঠাণ্ডা বস্তু চস্তু খাইছিল নেকি টেনশন তই গলি নে ইয়াৰ পৰা গেছো গেছো ছাৰ আপুনি ভালকৈ উশাহটো লওক শান্তি নাই চোৰ পৰা